নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অহাকালি 27 ছেপ্টেম্বৰ তাৰিখ ৰবিবাৰে পদ্মিনী একাদশী। গতিকে এই দিনটিত ভুলতো নকৰিব এই 5টা কাম। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হলে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই পুৰুষোত্তম মাহৰ শুক্লপক্ষৰ এই একাদশী তিথিত এই পদ্মিনী একাদশী ব্ৰত পালন কৰা হ'ব আৰু এই একাদশীক পুৰুষোত্তম একাদশী নামেও জনা যায়। এই পদ্মিনী একাদশী হৈছে ভগৱান বিষ্ণুৰ অতিকৈ প্ৰিয়। শাস্ত্ৰত কোৱা হৈছে যে যিয়ে এই পদ্মিনী একাদশী ব্ৰত শুদ্ধ মনে ভক্তিও নিষ্ঠাৰ সহিত যদি পালন কৰে তেতিয়া তেনেলোকৰ বিষ্ণু লোক প্ৰাপ্তি হয়। কিন্তু এই একাদশীৰ দিনটিত ভুলতো এই 5টা কাম কৰা একদমেই উচিত নহয়। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে এই একাদশীৰ দিনটিত চাউল সেৱন কৰাৰ পৰা বিৰত থাকিব পৰাটো খুবেই মংগল হয়। 2 নম্বৰতে এই একাদশীৰ দিনটিত ভুলতো মহিলাক অপমান নকৰিব। কেৱল যে একাদশীৰ দিনটিতেই এনে নহয়, যিকোনো দিনতেই মহিলাক অপমান কৰা উচিত নহয়। যি ব্যক্তিয়ে মহিলাক সন্মান নকৰে তেনেলোকৰ জীৱনত সমস্যাৰ সন্মুখীন হ'বলগীয়াত পৰি থাকে। 3 নম্বৰতে এই একাদশীৰ দিনটিত আমিষ ভোজন, মাছ মাংস আদি সেৱন কৰা একদমেই উচিত নহয়। এই দিনটিত যিসকলে এই একাদশী ব্ৰত পালন নকৰে তেওঁলোকে নিৰামিষ ভোজন গ্ৰহণ কৰা মংগল। 4 নম্বৰতে এই দিনটিত শাৰীৰিক সম্বন্ধ আৰু নিচা গ্ৰহণ আদিৰ পৰা দূৰৈত থাকক। 5 নম্বৰতে এই একাদশীৰ দিনটিত কেৱল ভক্তিভাৱেৰে ভগৱান বিষ্ণুৰ আৰাধনা কৰা উচিত। কিন্তু এই দিনটিত ভুলতো সংৰাগ আদি কৰা উচিত নহয়। এই দিনটিত বাদ বিবাদৰ পৰা যিমান পাৰে দূৰৈত থাকিবলৈ চেষ্টা কৰিব। যদিহে ভিডিঅ'টি ভাল পালে তলত কমেণ্টত শুদ্ধ মনে লিখক ঔম নমো ভগৱতে বাসুদেৱায় নমঃ।